সকলো টেকনলজিৰ ভিডিঅ' অসমীয়াত পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু এটাও ভিডিঅ' মিছ নকৰিবলৈ টিলিঙাটো বজাই দিয়ক। Reliance Jioৰ 4G feature phone অৰ্থাৎ Reliance Jioৰ যি লঞ্চ কৰিছিলে Jio Phone 1 তাৰ প্ৰাইচ আছিল only 1500 rupees। সেই ফোনটোৰ কথা সকলোৱে জানে কাৰণ সেই ফোনটোৱে আছিল ভাৰতবৰ্ষৰ প্ৰথমটো 4G কম দামী ফোন। আজি অনুষ্ঠিত হোৱা Reliance Jioৰ বাৰ্ষিক মিটিঙত পুনৰবাৰ মুকেশ আম্বানীয়ে ধামাকা দিলে আৰু লঞ্চ কৰিলে Jio Phone 2। এই Jio ফোনটোত আগৰ ফোনটোতকৈ যথেষ্টখিনি বেছি সুবিধা পোৱা যাব। গতিকে আহকচোন এই ভিডিঅটো চাওঁ, আপোনালোকক জনাম গুটেখিনি কেনেকৈ আপোনালোকে এই ফোনটো কিনিব পাৰিব আৰু এই ফোনটোত কি কি বেলেগ সুবিধা আপোনালোকে পাব। তেন্তে দেৰি নকৰি ভিডিঅটো আৰম্ভ কৰো। আপুনি যদি Jio ভাল পায় আৰু Jio অহাৰ পৰা আমি বিভিন্ন ধৰণৰ ডিজিটেল জগতখনৰ লগত আগুৱাই যাবলৈ সক্ষম হৈছো কাৰণ Jio অহাৰ পাছৰে পৰা বাকি যিবোৰ টেলিকম কোম্পানী আছে সেইবোৰেও নিজৰ যি প্ল্যান আছে সেই সকলোবোৰ কমাবলৈ বাধ্য হৈ গল। গতিকে ভিডিঅটো লাইক কৰক আৰু চাই থাকক। Jio Phone 1ত আমি বহুত বিলাক অসুবিধা পাইছিলো, যেনে ধৰক আমি যদি ইউটিউব চাব বিচাৰো, যদি ফেসবুক চলাব বিচাৰো, নাইবা হোৱাটছএপ চলাব বিচাৰো, নাইবা আপোনাৰ পোৰ্টেবল ওয়াইফাই হটস্পট কৰিব বিচাৰো, তেনেহলে এই সকলোবোৰ Jio Phone 1ত নাছিল। Jio Phone 2ত এই সকলোবোৰ সুবিধা উপলব্ধ হ'ব। আপুনি যদি বিচাৰে ফেসবুক চলাব, হোৱাটছএপ চলাব আদি সকলোবোৰ এই Jio Phone 2ত ইনবিল্ট থাকিব। এই Jio Phone 2ৰ মই স্পেচিফিকেশন খিনি আপোনালোকক জনাই দিব বিচাৰিছো। এই Jio Phone 2ৰ 512 MB RAM থাকিব আৰু 4GB ইয়াৰ কেপাসিটি থাকিব আৰু লগতে ইয়াৰ ডিসপ্লে সাইজ হ'ব 2.4 QVGA ডিসপ্লে আৰু ক্যামেৰা থাকিব 2 মেগাপিক্সেল আৰু ফ্ৰন্ট ক্যামেৰা থাকিব QVGA ক্যামেৰা। লগতে ইয়াৰ দুখন সিম আপোনালোকে লগাব পাৰিব। ইয়াত এখন হৈছে ভোল্টি সিম অৰ্থাৎ 4G সিম লগাব পাৰিব আৰু লগতে এখন বেলেগ যিকোনো সিম আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। অৰ্থাৎ আপুনি যদি বিচাৰে ৰিলায়েন্সৰ 4G সিমখনো ব্যৱহাৰ কৰিব আৰু লগতে বাকি বেলেগ কোম্পানীৰ যদি আপুনি সিম ব্যৱহাৰ কৰিম বুলি ভাবে তেন্তে এই ফোনটো লোৱাৰ পিছত আপুনি দুইটা কোম্পানীৰে সিম ব্যৱহাৰ কৰিব পাৰিব। আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে আপোনাৰ হাতত যদি পুৰণি Jio ফোন আছে তেনেহলে পুৰণি Jio ফোনটো আপুনি ৰিলায়েন্সক দি আপুনি এই নতুন Jio ফোনটো ল'ব পাৰিব মাত্ৰ 500 টকাত। আৰু যদি আপোনাৰ হাতত পুৰণি Jio ফোন নাই তেনেহলে ইয়াৰ বাবে আপুনি দিব লাগিব 2999 টকা। আৰু এই Jio Phone 2 উপলব্ধ হ'ব অহা 15 আগষ্টৰ পৰা। আপোনালোকে যদি বিচাৰে যে এই Jio Phone 2 কিনিম তেনেহলে অহা 15 আগষ্টৰ পৰা কিনিবলৈ পাৰিব। আপুনি যদি ভাবে যে এই ফোনটো আপোনাৰ বাবে ভাল হ'ব তেন্তে তলত কমেন্ট কৰি জনাব যে আপুনি এই ফোনটো কিনিব নে নিকিনে। এনেকুৱা ধৰণৰ টেকনলজি ৰিলেটেড সকলোবোৰ ভিডিঅ' অসমীয়াত পাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক। ধন্যবাদ। জয় অসম।